তো শুই উঠি আজি বিশ্বজিৎ দাৰ ঘৰত আহিলোঁ, ভাবিলোঁ ইমান প্ৰচাৰ চলি আছে অসমীয়া, কোন অসমীয়াই বোলে আপোনাৰ অসমীয়া বোলে নিজে নিজৰ জেগাতে আজিকালি মাইনৰিটি হৈ গৈছে, আজি নতুনকৈ কথাটো শুনিলোঁ। তো ভাবিলোঁ যে বিশ্বজিৎ দাৰ লগত কথা পাতোঁ বা এনেকৈ বিভিন্ন ধৰণৰ মানুহৰ লগত কথা পাতি আছোঁ। তো জানো আহকচোন আজি ভূপেন দাৰ 5 বছৰ মৃত্যুবাৰ্ষিকী, তেওঁক আমি সোঁৱৰিছোঁ শ্ৰদ্ধাৰে। আৰু বিশ্বজিৎ দাৰ পৰা জানিব বিচাৰিছোঁ আজি অসমত অসমীয়া কোন। আমি অসমৰ যিখিনি এবৰিজিনেল ইয়াৰ খিলঞ্জীয়া মানুহখিনি আছে, যাক মাটিৰ মানুহ বুলি কোনোবাই কৈ থাকে, মানে কি কয়, চন অফ চইল, চন অফ দি চইল, তো সেইটো এটা চবকে লৈ ফালে যে বড়ো, কাৰ্বি, মিচিং, দেউৰী, চনোৱাল, টেঙাল, আপোনাৰ কি কয়, তিৱা, ৰাভা, গাৰো, হাজং, অসমীয়া বুলি যাক কৈ আছে, আকৌ এই গোটেইবিলাকক লৈ ফালে এইটো অসমীয়া। তাৰ মাজতে কিছু মানুহ, মানে আমাৰ অসমীয়াৰ বাদে দ্বিতীয় পৰিচয় নথকা কিছু মানুহ আছে, যাক অসমীয়া ভাষী হিচাপে অসমীয়া অসমীয়া বুলি আমি কওঁ। গতিকে মই ভাবোঁ অসমীয়া বুলি কওঁতে দুইটাকো বুজাত অসমৰ মানুহৰ কাৰণে, বাহিৰৰ মানুহৰ কাৰণেও একো প্ৰব্লেম নাই। কাৰণ যিখিনি অসমীয়া বুলি বুজা যায় তাক বাদ দি অন্যবিলাকে নিজক কেতিয়াও অসমীয়া বুলি ক্লেম নকৰে। আমাৰ অসমত আজি বিহাৰী আছে, তেওঁলোকে কেতিয়াও নিজক অসমীয়া বুলি ক্লেম নকৰে। মাৰোৱাৰী আছে, তেওঁলোকে কেতিয়াও অসমীয়া বুলি ক্লেম নকৰে। বেংগলী আছে, তেওঁলোকে ক্লেম নকৰে। নেপালী আছে, তেওঁলোকে ক্লেম নকৰে। মিয়া আছে, তেওঁলোকে কেতিয়াও অসমীয়া বুলি ক্লেম নকৰে। গতিকে অসমীয়া বুলি ক'লে মই ভাবোঁ ইয়াত ইমান মানে পৰিচয়হীন, বা আমি আকৌ এই পৰিচয়টো বিচাৰি মানে উলিয়াবলগীয়া ধৰণৰ চিটুৱেশ্যন অসমত নাই। অকল আমাৰ চিন্তাধাৰাবিলাক অলপমান আমি মানে কিবা কৰি লৈছোঁ নিজৰ ভিতৰতে, সেইটোৰ কাৰণে কেতিয়াবা আমি মানে নিজকে মানে কি কয় হেৰুৱাই গৈছে নেকি, এইবিলাক আমি অনুভৱ হওঁ। গতিকে নহয় চাওক, অসমীয়াটো চবেই হ'ব লাগে। মই সদায় এটা কথা কৈ আহিছোঁ, যি এছামিজ ৱাৰ্ড, সেই এছামিজ ৱাৰ্ডটো হয়তো এটা সময়ত অসমবাসী হিচাপে সেই ইউজ কৰা হৈছিলে, যেনেকৈ চাইনিজ, জাপানিজ, সেইভাৱে এছামিজ মানে অসমত যিসকলে বাস কৰে। কিন্তু তাকে কিছুমান মানুহে এটা মানে বিশেষ গোষ্ঠীকহে কৈছে বুলি ইষ্টাব্লিছ কৰিব খুজিলে, আৰু তাৰ কাৰণে এটা খেলি মেলি মানে সৃষ্টি হৈ গ'ল। আৰু দ্বিতীয়তে এটা প্ৰব্লেমটো হৈছে গোটেই অসমীয়া হোৱাৰ ক্ষেত্ৰত আমাৰ কিছু ছেকশ্যন মানে আছে অসমত, যিসকলে নিজকে বেছি অসমীয়া বুলি ভাবে, যে বড়োতকৈ তেওঁ বেছি অসমীয়া, দেউৰী সোণোৱালকৈ তেওঁ বেছি অসমীয়া, আৰু বেছি অসমীয়া হ'বলৈ গৈ পালে মাজে সময় মানে কওঁতে, ব্যৱহাৰ কৰোঁতে তেওঁ অন্য যিখিনি অসমৰ মানে জাতি জনগোষ্ঠী আছে তেওঁলোকে অলপ সুকীয়া দৃষ্টিৰে মানে চায়, আৰু সেইটো চাওঁতে আমাৰ মাজত এটা পাৰ্থক্য আহিছে। আৰু সেই ফিলিংবিলাক যে অসমীয়া হৈও বা আমি অসমবাসী হিচাপে নিজৰ পৰিচয়টো সেইটো হ'লেও অলপ আমাৰ মানে কিবাটো হেৰুৱাই যাব নেকি, এই ফিলটো কৰি পেলাই আজি নিজৰ পৰিচয় দাঙি ধৰা এটা কম্পিটিশ্যন টাইপ, ইয়াৰ বহুতো কাৰণ আছে। আজি এটা সময়ত তাৰপৰা আমাৰ মানে কি কয় শংকৰদেৱৰ এটা মানে চেষ্টাত বহুত অসমৰ বিভিন্ন জাতি জনগোষ্ঠীয়ে এটা লাইনটোত আহি গৈছিলে, সমাজ ব্যৱস্থা সবখিনি সলনি কৰি। কিন্তু ইয়াৰ পিছতো অসমীয়া নামৰ যিবিলাক মানে কিছু বুদ্ধিজীৱী হওক বা তেওঁলোকৰ মানে নিজকে বেছি অসমীয়া ভাবা কিবাই হওক, তেওঁলোকে একচেপ্ট নকৰিলে আৰু সেইটোকে চক খাই পালে বহুত জাতি জনগোষ্ঠীয়ে নিজকে অসমীয়া পৰিচয় দিয়াত পিছুৱাই আছে। যেনেকৈ আজিৰ তাৰিখত কছাৰীৰ ভিতৰত সোণোৱাল কছাৰী, টেঙাল কছাৰী, তেখেতসকলে ট'টেলি অসমীয়াৰ যিখিনি মানে সাজ পাৰৰ পৰা আৰম্ভ কৰি ধৰ্ম ৰীতি নীতি প্ৰায় ভাগ প্ৰায় এছিমিলেটেই হৈ গ'ল, কোনো চিন্তাবে নাই। আজি যদি এখন মানে আপোনাৰ টেঙাল গাঁও যায়, আপুনি যোৰহাট যাওক, আপুনি গোলাঘাট যাওক,
তাত আপুনি অসমীয়া আৰু টেঙালৰ মাজত একো টেঙাল কছাৰীৰ মাজত একো পার্থক্য নেথাকে নামঘৰ তাতেও আছে তাতে মানে ড্ৰেছ পাতি তাত খাল অসমীয়া যেটো বই হিতুই হওতে বই গটেই বিলা তার পিছতে কিন্তু হে একে জাগাতে যত মানুহে বাহিৰৰ পৰা চিনিব নোৱাৰে তেও কোন তথাপিও তাত এই মানুহখিনি টেঙাল কোৱা হয় টেঙালি পৰিচয় গটিকে তেওঁলোকে কেতিয়াও অসমীয়া হিচাপে একসেপ্ট নহল আমার স্বর্ণিয়া কছারি আছে লোয়ার আসামত যা রাভা বা বড় বিলাকর পরা আহি আহি পুরা অসমীয়া মেইন স্ট্রিমত আহি গল তেওঁলোকে মানে সব শাড়ি পিন্ধে আপনার তাঁতশালত মানে তেওঁলোকে মেখলা চাদর এইবিলাক বই আর তেওঁলোকর মানে নামঘর সামঘর হয়ে পুরা পাতাল গটে তো মিলি গল তথাপিও তেওঁলোকক অসমীয়া হিসাবে গ্রহণ মানে নকরলে তেওঁলোকক সোনোয়াল মানে কি কয় স্বর্ণিয়া বলিয়ে নাম দি থই দিলে আর আজির দিনটো তেওঁলোকক অসমীয়া বলি কোৱা নহয় আর তেওঁলোকে বিপদত পড়বলগিয়া হল যে নিজের অরিজিনেল যেটো ট্রেডিশনেল কিবা আছিলে সেইবিলাক মানে এৰি ফালে তেওঁলোকে মেইন স্ট্রিমত মানে আহিব গৈছিলে এতিয়া এইফালেও বেগ হব নোৱাৰে আর অসমীয়া হব না এইটো দেখি ফালে বিভিন্ন অসমত যেবিলাক সৰু সৰু মানে কি কয় জাতি আছে সেই জাতিবিলাকে নিজকে অসমীয়া বলে কৈ যাওঁতে আমার কিবা এটা হেরাই যাব নেকি তাতে বা এটা সময়ত আমার কোনো বস্তু স্বীকৃতি দিব নেকি মানে নিদিব নেকি যেনেকৈ বাগৰুম্বা অসমৰ ট্ৰেডিচনেল ডেন্স হব পাৰে না নোৱাৰে বাগৰুম্বা কিয় নোৱাৰে না মই কৈছো এইটো এটা কুৱেশ্যন বাগৰুম্বাক আজি অসমে মানে লৈ ফালে গৌৰৱ কৰিব পাৰে না নোৱাৰে মানে অসমে এইটো এটা কুৱেশ্যন এতিয়া স্যার কিয় নোৱাৰে না স্যার কিছু মানুহ একসেপ্ট কৰিব নোৱাৰে সাধাৰণ মানুহটো ঠিকই আছে অসমীয়া বড়োৰ মানুহ কাজিয়া আছে জানো গাঁৱত একেলগে তো মানে ভাই ককায়ৰ নিচিনা দাদা ভনীয়েকৰ নিচিনা ধুনীয়াকৈ তো চলি আছে ডেইলি মানে একেলগে ধান কাটিছে একেলগে ধান ৰুইছে তাত একো প্ৰব্লেম নাই প্ৰব্লেম আছে আমাৰ যিবিলাক নিজকে বুদ্ধিজীৱী স্কলাৰ খুব মানে নানান মানান মানে কি কয় বহুত ওপৰত চিন্তা কৰি পেলাই ভাবে এইটোহে সাধাৰণ অসমীয়া মানুহ কোনে বুজি পায় যে বেলেগ বেলেগ বুলিতো আমি নাজানোৱে গাঁৱত একেলগে আছে সবতে অসমত গাঁও এলাকাত এইবিলাক এইবিলাক এই পিকচারটা নাপায় যিমান যি আজি হয়েছে এইটো দিসপুরৰ পৰা হৈছে কবাৰ পৰা হৈছে নেতাবিলাকৰ মুখৰ পৰা হৈছে এইটোৱে পৰে বাকী একো নাই আজিও যদি তুমি এই গোটেই মানুহখিনি এক হয় অসমখনত চিন্তা কৰিবলগীয়া একো কথা নাই আমাৰ খিলঞ্জীয়া যিখিনি কিন্তু দাদা কোনে এক কৰিব আপোনালোকৰ নিচিনা লিডাৰসকলে নে জেনেৰেল নাগৰিকে আজিকালি আপুনিয়ে কলে যে দিসপুরৰ পৰা হৈছে এই ভাঙোন যদি দিসপুরৰ পৰা হৈছে এই ভাঙোন তো দিসপুরে মিলাব নে দিসপুরে আকো বাহিরা মানুষ আনি পেলে আপনার হেৰি করব তো আপনি নিজের ঘরখন প্রথমে ঠিক করব তারপর আপনি বেলেগ আনক আপত্তি নাই কিন্তু আপনি নিজের ঘরখন আপনার যদি ফাউন্ডেশনটা ঠিক নকরে ঠিক কোনে করব দাদা আপনার নিচিন এজন এজন লিডারে নাভাবে নে যে আপনি গোটেই জাতি জনগোষ্ঠীখিনি আমি এক হয়ে আজি নিজক অসমীয়া বলে পরিচয় দিব লাগে আমার প্রবলেমটা কি হয়েছে মানে আসো কৌতে বিরাট ভাল মানে আজি এমপি মানে আজি সাপোজ মানে দিসপুরত আসো হিটু আসো কিন্তু ভিতরত কি চলে আছে সচা অর্থটোর হল আজি মই যেবিলাক কথা কই থাকো আজি আমি একেলগে মানে অসমত সরকার গঠন করার পিছতো আমি কিবা এটা কথা কলে সদায় মানুহে ভাবে যে আমি অকল বিটিসির কথা কইছো বিটিসির কথাই ভাবো আর কিবা এটা যদি আলোচনা করিব লাগে যদি বিটিসির নহয় আপার আসামর মধ্য অসমর লোয়ার আসামর করবা নলবাড়ী কিবা কিবির তেতিয়া ভাবে যে ইয়াত বিশ্বজিৎ দৈমাৰী হতক যদিও তেওঁলোকে রাজনৈতিক ব্যক্তি তাত নালাগে কারণ ইয়াত বিটিসির সমস্যা নাই মানে আমি না অসমর কথা কোৱাৰ কারণে যোগ্য আছো বুঝি পাল না না আমি কথা কলে বাহিরা কথাও কৈছে বুলি ভাবে প্রবলেম তো আমার কোৱাৰ কথা কোনো একাউন্টস নাই মোক অসমীয়া বুলি নলয় এটা মোক অসমীয়া বুলি নচাও মই এটা কথা কৈছিলো এটা বস্তু হর্ডিং কর বলে কৈছো মই এটা বাক্য ওলাইছিলো সেটা এটা পপুলার কর সদায় প্রশ্ন হয়ে থাকে মই কৈছিলো এই আমার মাজত যেটো মিসআন্ডারস্ট্যান্ডিং এটা ভাঙিবলৈ যে অসমখন হল আমার মাটি অসমর যিখিনি জৌগ্রাফিক ভৌগোলিক এরিয়া সেইটো হল আমার মাটি আর অসমীয়া হল এটা জাতি মানুহে যেটো কৈ থাকে আর অসমীয়ার দরে অসমত আছে বহুতো জাতি কিন্তু আমি আমার পরিচয় আহক আমি সকলই মিলি নিজকে পরিচয় দিম এসামিস বলে ইংলিশটুকে আমি গ্রহণ কর এটলিস্ট মিলিবর কারণে যদি অসমীয়াটো এটা সুকিয়া জাতি বলে ভাবে আর দেউরি মিচিংটো বেলেগ জাতি বলে ভাবি আমি অসমীয়া শব্দ দি সামরি লব নোৱাৰো সেইকাৰণে এসামিস আমি ইংলিশ ওয়ার্ডটাকে গ্রহণ করি ফালে আমি এসামিস
যিমান অসমত অরিজিনেল আমি মানুহ আছো সবে আমি এসামে যেনেকৈ নাগা কিন্তু নাগা বুলি কোনো জাতি নাই এজ এ হোল নাগা থকা মানুহক নাগা বুলি কয় তেওঁলোকৰ থাংকুল চেমা টেমা বহুতটা তেওঁলোকৰ মানে ট্ৰাইবছ আছে গতিকে সেই হিচাপে তেওঁলোকৰ পৰিচয়টো কিন্তু তেওঁলোকে বাহিৰত দিয়ে আমি নাগা আজি নেপালী নেপালীৰ তোমাৰ ট্ৰাইবেল আছে অ' বি চি আছে শৰ্মা বামুণ আছে নেপালীত কিন্তু আপুনি যদি নেপালীৰ কিবা এটা অনুষ্ঠানত যায় তেওঁলোকৰ সমাজৰ কিবা এটা পৰ্বত যায় আপুনি তাত দেখিব মগৰ ৰায় লেম্বুৰ পৰা আৰম্ভ কৰি শৰ্মা তৰ্মা চবে একেলগে কৰি আছে তেওঁলোকৰ তাত কোনো সুকীয়া পৰিচয় তেওঁলোকে দিয়া নাই মই মগৰহে মই ৰায়হে মই লেম্বুহে মই লেপচা এইটো কথা তাত নাই তাত নেপালী হিচাপে আছে আৰু নেপালীৰ নামত কোনো তেনেকুৱা বিশেষ জাতি নাই আজি যদি বেংগলীবিলাকক আমি কওঁ যে বেংগলী যিমান সংগঠন অসমত আপুনি চাওক এটা বেংগলী সংগঠনত তাত হাই ক্লাছ বেংগলী আছে তাত শ্বিডিউল কাষ্ট বেংগলী আছে আৰু তাত অ' বি চি বেংগলী আছে কিন্তু তেওঁলোকে কেতিয়াও এইটো ডিফাৰেঞ্চ নেদেখায় যে সি বেলেগ তেতিয়াহ'লে এছামিছৰ নামত আমি কওঁ চবে একেলগে এটা টীম হৈ পালে আমি এইটো কিন্তু আমি এছামিছ হৈ গৈ আছো হৈ গৈ পালে তেওঁ বড়ো তেওঁ দেউৰী তেওঁ মুছলিম আমি কিয় ক'বলগীয়া হয় কোৱাৰ প্ৰয়োজন আছিল না নাছিল নাগা এইটো কেতিয়াও নকয় যে আমি নাগা ষ্টুডেণ্টছ ফেডাৰেশ্যন আমি দেখিছোঁ ছাত্ৰ সংগঠন কৰাৰ পৰা যে আমি নাগা ষ্টুডেণ্টছ ফেডাৰেশ্যন আমি নাগা হয় তুমি যোৱা মই কালিও কওঁ কালিও যদি আমি চাৰিজন মানুহ যাওঁ বেলেগ বেলেগ জাতি পৰিচয় দিয়াৰ পিছত এওঁ বড়ো হয় বুলি মই কবই মানে সেইটো আমাৰ নিজৰ মানে আমাৰ নিজৰ দোষ আমি আমি এইটো কি দৰকাৰ আছে আমাৰ ইয়াত নিজৰ কিবাখিনিটো থাকিলেই হ'ল সেইকাৰণে আমি চবৰ কথাটোৱে ভাবিব লাগিব আমাৰ মাজত কোনো কিবা নাই আগতেও এটা কিছুমান বস্তু আমাৰ প্ৰব্লেম হৈছে সাংবিধানিকভাৱে যেতিয়া মানে কিবা কৰিছিলে আমাৰ মাজত আমি ট্ৰাইবেলৰ মাজতো হিলছ আৰু প্লেনছ আমি ভাগ কৰি থৈ দিলোঁ তুমি হিমাচল হিলছ আৰু প্লেনছ হয় না নহয় পাঞ্জাৱ পুৰণা মানে সেইটো হিলছ প্লেনছ হৈও তেওঁলোকে কিবা কেটেগৰি কৰিছিল জানো তেওঁলোকৰ হিলছৰ ট্ৰাইবছটো বেলেগ প্লেনছৰ ট্ৰাইবছটো বেলেগ তেতিয়াতো কৰা নাছিলে কিন্তু আমাৰ অসমটোৱে তেতিয়াই ভুল কৰি আহিছে আৰু হিলছ প্লেনছৰ মাজত আমাৰ সদায় পাৰ্থক্য হৈ থাকিল আৰু সিটো লৈ ফালে আমাৰ দুয়োটা সমাজৰ মাজত হিলছ আৰু প্লেনছৰ মাজত মিলা প্ৰীতি হোৱাৰ ক্ষেত্ৰত সদায় মানে বাধা হৈ থাকিল এটা সময়ত গোটেই হিলছ এৰিয়াটো ৰাজ্য হৈয়ে গ'ল সুকীয়া তোমাৰ মিজোৰাম ষ্টেট হৈ গ'ল তোমাৰ মেঘালয় ষ্টেট হৈ গ'ল তোমাৰ নাগালেণ্ড ষ্টেট হৈ গ'ল তোমাৰ অৰুণাচল ষ্টেট হৈ গ'ল আমি ধৰি ৰাখিব নোৱাৰিলোঁ হেড কোৱাৰ্টাৰ শ্বিলং পৰ্যন্ত এৰি ফালে অসম অসমৰ হেড কোৱাৰ্টাৰ পাৰ্মানেণ্ট থাকিব লাগে না নালাগে নিয়ম মতে কিন্তু আমি হেড কোৱাৰ্টাৰ হেড কোৱাৰ্টাৰ এৰি ফালে গুৱাহাটী আহি পালে তিতাপি ল'বলগীয়া হ'লোঁ তো এইটো আমাৰ ডাঙৰ ভুল আছিলে আজিও আমাৰ সেইটো আছে যে আজিও আমাৰ সেই ডিফাৰেঞ্চবিলাক যদি সদায় হৈ থাকে তেতিয়াহ'লেতো তুমি ধৰি ৰাখিব নোৱাৰে এতিয়া যুক্তিত তুমি কৰে এতিয়া বড়োলেণ্ডৰ কথা চবে কৈ থাকে কাৰ্বি আৰু কিবাৰ কথাটো কৈ থাকে যে কি পপুলেশ্যন আছে কি আছে কোনো প্ৰেক্টিকেল নহয় তেওঁলোকৰ ডিমাণ্ড বড়ো মানুহ বড়ো এজ এ বড়ো স্পেকিং গোটেই অসম 25 লাখতকৈ বেছি মানুহ আছে 25 লাখতকৈ আচ্ছা অৰুণাচল টোটেল এবাউট 14 লাখ ভূটানটো এটা দেশ হৈ আছে 6 লাখ তোমাৰ মেঘালয় মানে তেনেকুৱা এবাউট তোমাৰ তেনেকুৱাই 13-14 লাখ মিজোৰামটোতো তোমাৰ 8-9 লাখ এইটো পপুলেশ্যনত যদি তেওঁলোকে ৰাজ্য পাইছে বড়ো মানুহ কেনেকৈ মানিব যে আমি 25 লাখত ৰাজ্য এটা নাপাওঁ কিন্তু এতিয়া সেই চিন্তাবিলাক আহে এতিয়া সেই চিন্তাবিলাক যেতিয়া আহে সেই চিন্তাটো নাইকিয়া কৰিবৰ কাৰণে আমাৰ মাজত যি ডিফাৰেঞ্চ আছে সেইটো আমি নাইকিয়া কৰিব লাগে আজি বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল যিটো কথা আমি কৈ থাকোঁ যাৰ কাৰণে অসমত বহুত মানুহে আমাক বেয়া পাই থাকে যে খালি বড়োলেণ্ড বড়োলেণ্ড এটা সাংবিধানিকভাৱে প্ৰশাসনিক ব্যৱস্থা কৰি দিয়া হৈছে আৰু সেই প্ৰশাসনিক ব্যৱস্থাটো চলাবলৈ হ'লে চৰকাৰী ছিষ্টেমৰ দ্বাৰাই হ'ব কোনো গাঁওবুঢ়া ছিষ্টেমত এইটো নহ'ব তো সেইটো অসমৰ ভিতৰত আজি কৰি দিয়াৰ পিছত তাক যদি এই অঞ্চলত জনসাধাৰণৰ সুবিধাৰ কাৰণে ভালদৰে ফাংচনিং কৰাৰ যদি ব্যৱস্থা নলয় বড়োলেণ্ডৰ মানুহ ডেফিনেটলি বিদ্ৰোহ কৰিব গতিকে বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল ফাংচনিং হ'লেহে না তাৰ মানুহে সন্তুষ্ট হ'ব গতিকে আজি সেইটো হোৱাৰ পিছত মই যিবিলাক কথা কৈ থাকোঁ যে ফাণ্ড তাত ৰিলিজ কৰাত বহুত কৃপণালী কৰে মানে অসমৰ মানে ছেক্ৰেটাৰিয়েটে ইয়াত বিটিচিৰ মানুহৰ উন্নয়ন হ'লে এনেকুৱা কি ক্ষতি হয় দিছপুৰৰ ছাপ'জ তাৰ মানুহক কিবা এটা পদবী দিওঁতে বহুত বিটিচিৰ পৰা কিয় দিব লাগে মানে
বিটিসির মানুষ অসমত কোনো পদবি লব নোয়ারে না পায় মানে বিটিসিটো কিয় লব কিয় লব আপনি অসমীয় হয় জানো চাপাস মানে আপনি কলে বড় হয় আমি কলে বিয়া আমি কলে বিয়া এটা এই গটেই কথা বিলাক যদি আমি ভালদৰে না চাও এটা মই যোৱা আহি না মই এই কারণে কৈছো ফান্ড রিলিজ দিয়া নাই কোনোবাই মোক বিয়া পাবো আপনি এই কথা কৈছো কিন্তু মই কৈছো এই কথাটো মই কোৱাৰ পিছত অসমৰ সবে শুনিছে অসমৰ আমাৰ হোমেন বৰগোহাঁইদা আমাৰ হীৰেণ গোহাঁইদা বহুত ভাল বুদ্ধিজীৱী তেওঁলোকে এবাৰ চৰকাৰক সুধি চাবনে যে কি হৈ আছে আৰু এনেকুৱা ধৰণৰ যদি কৰে সেইটোতো বেয়া কথা গতিকে অসম চৰকাৰে যাহাতে কোনো এটা অসমৰ মানে চুকে কোণে থকা মানুহে নিজকে বঞ্চিত কৰিছে বুলি নাভাবে তাৰ কাৰণে যিমান পাৰে তেওঁলোকে কোৱা বস্তুবিলাক সোনকালে কৰি দিয়াৰ ব্যৱস্থা লওক আৰু সেইটোৰ কাৰণে ভুল বুজাবুজি হৈ থাকে এই কথা আমাৰ বুদ্ধিজীৱীবিলাকে এবাৰো নকয় কেলৈ আচ্ছা বিটিচিৰ ফাণ্ড ৰেজৰ কাৰণে অসমৰ কোনো মানুহৰ ক'বলগীয়া নাই বিটিচিত কিবা এটা পোৱা নোপোৱাৰ কথা অসমৰ কোনো নেতাই ক'বলগীয়া নাই বিটিচিৰ মানুহৰ অৱস্থাবিলাকক লৈ পেলাই অসমৰ বাকী থকা মানে কোনো নেতা ডাঙৰ মানুহবিলাকে চিন্তা কৰাৰ কি প্ৰয়োজন নাই আৰু যদি প্ৰয়োজন নাই সঁচাকৈ বদলেন অসমৰ বাহিৰত তাৰমানে আমাৰ মনটোৱে কি কৈছে বদলেন কেতিয়াও অসমৰ নহয় মানে অসমৰ আমাৰ নেতা ব্যুৰোক্ৰেটছ এই এই কথাটোতো এইটোহে প্ৰমাণ হয় না যে বদলে আমাৰ নহয় তাৰ কাৰণে আমি কিয় চিন্তা কৰিব লাগে কিন্তু এই চিন্তাটোৱে বিভাজন আনা নাই জানো তো এইটো বস্তু মই সেইকাৰণে কিয় আমিতো তেতিয়া মানে সৰু আছিলোঁ জন্ম যেতিয়া তোমাৰ মানে কি কয় মেঘালয় অৰুণাচল হৈছে মেঘালয় অৰুণাচলৰ হওঁ তেওঁ তেনেকুৱা ধৰণৰ ইচ্যুবিলাকেই আছিলে আমি যিবিলাক তেওঁলোকৰ লগত কথা পাতোঁ যে ৰাস্তা এটা নবনায় শ্বিলঙত তোমাৰ মানে ছেক্ৰেটাৰিয়েট আছে কেতিয়াও ইউনিভাৰ্চিটি কৰাৰ কথা নাভাবে অসম চৰকাৰে মেডিকেল কলেজ মানে মানে কৰাৰ কথা চিন্তা নকৰে ভাল এটা চিভিল হস্পিটেল বনোৱাৰ কাৰণে কথা চিন্তা নকৰে কালি ডিব্ৰুগড় কালি যোৰহাট কালি গুৱাহাটী তো এইটোৰ কাৰণে শ্বিলঙৰ মানুহবিলাকে বিদ্ৰোহ কৰিলে বিদ্ৰোহ কৰাটো জংগলী বুলি ভাবি থাকিলে আমাৰ অসমৰ নেতাসকলে তে সেইটো কি হ'ব আফটাৰ অলটো তেওঁলোকে দেশৰ চিটিজেন কেন্দ্ৰীয় চৰকাৰে লাষ্ট মমেণ্টত অসম আৰু মেঘালয় বাসিন্দা মানুহৰ মাজত মানে অসমীয়া আৰু মেঘালয় বাসিন্দাৰ মাজত যিটো বিবাদ এইটো কেতিয়াও মিলিব নোৱাৰে কাৰণ অসমীয়াও আকোৱালি ল'ব নোৱাৰে মেঘালয়ৰ মানুহক বুলি লাষ্টত বিভাজন কৰি দিয়াৰ তেওঁলোকে মানে সিদ্ধান্ত ল'লে অৰুণাচলকো তেনেকুৱা সিদ্ধান্ত ল'লে তো বড়োলেণ্ডৰ পৰিস্থিতি এনেকুৱা আহি যাব পাৰে এটা সময়ত যে বিটিচিৰ মানুহ আৰু অসমৰ মানুহৰ মাজত কেতিয়াও আৰু নিমিলে এইটো নহয় কেতিয়াও দাদা এটাই কথা আপোনাক আজি মই উদাহৰণ দিছো সজাগ হ'ব লাগে মই ভাবো আজিও ইয়াত কৈছো মই আপোনাৰ লাইভ বুলি মই শুনিছো যিমানে চাই মই জানে না নাজানে মই নাজানো বড়োলেণ্ডত কি কয় অসমৰ পৰা বড়োলেণ্ডৰ নতুন ৰাজ্যৰ যিটো ডিমাণ্ড ইয়াৰ কিমান যুক্তিযুক্ততা আছে নাই সেইটো পৰি মানে কি কয় পৰ্যালোচনা কৰি চাই ফালে এটা ৰিপৰ্ট ৰাজ্য মানে কেন্দ্ৰীয় চৰকাৰক দিয়াৰ কাৰণে জি কে পিল্লাইক এটা কমিছন বনাই দিছে জি কে পিল্লাই এটা ৰিপৰ্ট দিবই এই কথাটো অসমৰ কেইজন বুদ্ধিজীৱীয়ে জানে কেইজন পলিটিচিয়ানে জানে কেইজনে ছিৰিয়াছলি লৈছে যে এই ক্ষেত্ৰত যদি চবকে পিল্লাইয়ে যেতিয়া চবৰ ওচৰত আহিব অসমৰ মানুহক চবকে লগ ধৰিব তেতিয়া যদি চবে বিটিচিক গালি দিয়ে বড়ো মানুহক গালি দিয়ে ডেফিনেটলি যে ইজি কে পিল্লাই ভাবিব হয় বড়োবিলাক বিৰাট এনচিকিউৰ অসমত কাৰণ কোনেও ভাল নাপায় গতিকে বিটিচিক বেলেগ কৰি দিয়াই ভাল এই ৰিপৰ্টটো দিব তেতিয়া দাদা এইখিনিতে এটা কথা কওঁ আপুনি এই মাত্ৰ কৈ গ'ল যে আমি এতিয়া দিশপুৰে আমাক ভাগ কৰি দিলে দি আছে আৰু দিশপুৰে আপোনাৰ গোটেই আমাৰ যিমান ট্ৰাইবেল আছিলে সোণোৱালৰ পৰা আদি কৰি চবকে নিজৰ নিজৰ এটা সুকীয়া পৰিচয় দি পেলাই আপোনাৰ যিটো আপোনাৰ ইনচিকিয়'ৰ বুলি কৈছে আজি ট্ৰাইবেলবিলাকে ইনচিকিয়'ৰ ফিল কৰে প্ৰত্যেকজন মিচিঙে মিচিং বুলি ভাবে প্ৰত্যেকজন বড়োৱে বড়ো বুলি ভাবে ইভেন মই আজি এজনী মুছলিম ছোৱালী হিচাপে মই কি পৰিচয় দিওঁ অসমীয়া মুছলিম কিয় মই ইনচিকিয়'ৰ সেইকাৰণে মই আজি নিজৰ পৰিচয়টো সুকীয়া কৰিছোঁ অসমীয়া মুছলিম যদিও আমি 2% কিন্তু এই বস্তুটো আপুনি ক'লে যে দিশপুৰে ভাগ কৰিলে আপুনি এজ এ লিডাৰ আপুনি মই কিয় হেল্পলেছ বুলি কৈছো
সে আজ সংবাদ মাধ্যমতো সেই কথাটো গুরুত্ব নিদিয়ে না যে আমি কলে যে কারণ আমি নেতা নহয় র এই আমিহে বুঝি পাই আমি উপলব্ধি করে আসছো আমি তো নেতা নহয় আচ্ছা গোটেই অসমত বিহু হয় বড়বিলাকে কি বিহু নাপাতে কত টিভিত দেখা পাই থাকে দিনটো তুমি দেখা পাই থাকিবা আপার আসামত বিহু চলি আছে গোটেই নে মানে চেনেলত টিভি চেনেলত দিনটো তুমি দেখি থাকিবা কিন্তু তাত যে রাভাও বিহু খাই আছে তাত যে বড় মদ খাই থাকাটোকে দিয়ক না বড়ই কি বিহু কাটি আছে গাহৰি কাটি থাকাটোকে দিয়ক না কিন্তু তুমি জুমিনে কবাত মানে বিহু পাতিছে কোনোবাই কবাত বিহুত পাতিছে কবাত তুমি এক সপ্তাহ হিতো বিহু দেখি থাকিবা কিন্তু অসমত যিমান জাতি জনগোষ্ঠী সৰু সুৰা তেওঁলোকে কি কৰি আছে এইটো তুমি দেখি টিভিত দেখা নাপায় এতিয়া এইটো যিটো ডাঙৰ বিষয় হৈছে যিমান কথা বাৰ্তা চৰ্চা কোনোবা উপলব্ধি কৰিছে না যে এই বিষয়ত আমাকো অলপ সোধাটো উচিত অসমীয়াৰ কথা কৈ আছে কিবাৰ কথা আছে কেতিয়াবা কোনোবা ভাবি আছে না যে মিচিংবিলাকৰ লগতো কথা পাতোঁ বড়োৰ লগতো কথা পাতোঁ দেউৰীৰ লগতো পাতোঁ আমি কিয় পাতিম আপুনি পাতক বৃহত্তৰ অসমীয়া জাতিৰ দায়িত্ব আপোনাৰ গোটেই আমাৰ কথা যত টেবুলত নুশুনে তাতো পাতি আপুনি চা এটা কথা আছে মোৰ কথাটো যত আপুনি সন্মান নাপাব বুলি জানে তাত আপুনি নোযোৱাই ভাল যত আপোনাৰ সন্মান আছে তাত যাব আপোনাৰ যত সন্মানেই নিদিয়ে তাত গৈ আপুনি আৰু নিজৰ সন্মানটো শেষ কৰিবলৈ মানে কিয় যাব য'ত আপোনাৰ পাত্তা নিদিব তাৰ পিছে পিছে আমিতো বহুত মিটিঙত নাযাওঁ কিহৰ কাৰণে তাত গ'লে আমাৰ কাৰণে আঁচনি এটা নাথাকে আমাক মাত দিবলৈ এজন নাথাকে মানে এই জেগাত যাই তুমি কি কৰিবা তো আজিৰ পৰিস্থিতি সেইটো এতিয়া সেইটো মই কাক বুজাম এতিয়া তোমাৰ লগতে মই কথা পাতি আছোঁ অসমৰ কোন মানুহে জানিব কিন্তু আমাৰ ভিতৰত কেতিয়াও নেগেটিভ চিন্তা নাই আমিয়ে বেছি চিন্তা কৰি আছোঁ আৰু আমি চিন্তা কৰিমে কাৰণ বুৰঞ্জীয়ে কৈছে এই মাটি আমাৰেই হয় কাৰণ আমি ইয়াতে প্ৰথমৰ পৰা আছিলোঁ গতিকে তাৰ প্ৰতি আমাৰ কিমান মায়া কিমান কি থাকিব গতিকে আজি অসমখনৰ নিৰাপত্তা যে কথা কৈ আছে এই কোৱা মানুহবিলাকত আমি বেছি উপলব্ধি কৰোঁ তাৰ কাৰণেতো বড়োই হওক ৰাভাই হওক কোনোবাই হওক ফাইটিং কৰি আহি আছে যুদ্ধ কৰি আহি আছে সদায়তো যুদ্ধ কৰি আহি আছে আজি অসমীয়াৰ নামত যুদ্ধ কৰিবলৈ কোন আছে আপুনি কওকচোন মিচিঙক বাদ দি বড়োক বাদ দি কিবাক বাদ দি মোক কওকচোন তেনেকুৱা কোন আছে অসমীয়া গাঁও এটা যাক অসমীয়া গাঁও বুলি কৈছে এই গাঁও সুৰক্ষাৰ কাৰণে মাত দিয়া কোন আছে আপুনি কওকচোন কিন্তু আপুনি ৰাভা গাঁও এটাত যাওকচোন কাৰোবাৰ বাৰী বেৰা যদি কোনোবা ভাঙে গোটেই ৰাইজে মানে কিবা লৈ ওলাব আপুনি বিৰাট গুৰুত্বপূৰ্ণ কথা কৈ আছে যে য'ত আমি বহুত অসমীয়া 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 চিঞৰি আছো আপুনি যিটো কথা ক'লে যে ৰাভা গাঁৱত যাওক আৰু জেওৰা উঠাই চাওক পিটিব অসমীয়াৰ কাৰণে কোন আছে কোন আছে আপুনি অসমীয়াখিনিয়ে নিজেই নাজানে যে আমি পৰিচয় কি আমাৰ তাত আপুনি কোন অসমীয়া এইটো এটা ডাঙৰ প্ৰশ্ন তো দাদা এটলিষ্ট আপুনি যিহেতু ক'লে যে দিছপুৰে ভগনীয়া দিছপুৰে এনেকুৱা মানুহ অসমত আছে না নাই দিছপুৰক বাদ দি আমাৰ নিচিনা মানুহৰ কথাটো ভেলু দি ফালে আমাক লগক লৈ ফালে কিবা এটা মানে অসমখনৰ কাৰণে চিন্তা চৰ্চা বিচাৰ বিবেচনা আমাৰো মত ল'ব বিচৰা মানুহ আমাৰ অসমত আছে না নাই আছে আছে সাগে সবেই ড্ৰয়িং ৰুমত কথা পাতি আছে এই বিষয়ে এনেকুৱা নহয় মই বহুত লগৰ ল'ৰা ছোৱালীৰ লগত কথা পাতোঁ সবেই আজিৰ দিনত লিভিং ৰুমত কথা পাতি আছে কিন্তু আপোনাৰ নিচিনা যদি লিডাৰ আগবাঢ়ি আহে আৰু বৃহত্তৰ অসমীয়া জাতিৰ গঠনৰ কথা কয় মই নিশ্চয় 101% শ্বিয়'ৰ অসমীয়া অসমীয়াই হৈ থাকিব দাদা আপুনিয়ে আমাৰ কাৰণে আহিব কাজিয়া কৰিবলৈ তো এটলিষ্ট আপুনি কৈ দিয়ক চবৰ কাৰণে এটলিষ্ট আপুনি এটা এপিল কৰক যে আমি সকলো অসমীয়া আমি এবাৰ ট্ৰাই কৰি চাওঁ অসমীয়া জাতিটোৰ কাৰণে তাৰপিছত যদি ফেইল দেখা যাব নাই আমি অসমৰ যিমান বাকী আছে আমি অসমীয়াই হয় এছামিজ হয় আমাৰ পৰিচয় সেইটোৱেই বাহিৰত গ'লে চবেই আমাক কৈ দিব যে আপুনি অসমীয়া তো আমিতো হয় বুলি ক'ব লাগিব তাত আৰু আপুনি কিমান কি এক্সপ্লেনেশ্যন দিব আৰু মানুহে এইখিনি মাত্ৰ জানিব বিচাৰে ইয়াৰ পিছত কাৰ ল'ৰা কাৰ ছোৱালী ইমানলৈকে আজিৰ দিনটোত পৰিচয় নিবিচাৰে এইটো উচিতো নহয় বেছিকৈ মানে সোধাটো সেইকাৰণে আজিৰ সেইটো পৰিস্থিতি প্ৰথম আমি যিখিনি অসমীয়া মানে অসমৰ মূল মানুহ যাক আমি এবৰিজিনেল বহুত শব্দত কয় মই নাজানো কি কি এডজেক্টিভ লগাই পেলাই ক'লে বুজা যায় কিন্তু মোৰ কথাটো হ'ল যিখিনি আমি অসমৰ এবৰিজিনেল মানুহ আছে যিবিলাক মাৰোৱাৰী নহয় বিহাৰী নহয় বেংগলী নহয় নেপালী নহয় কিবা নহয় যিবিলাক ইয়াৰ পৰাই আৰম্ভণি এইখিনি মানুহে আমি একগ্ৰত হ'ব লাগে এই ইছ্যুবিলাকৰ ক্ষেত্ৰত প্ৰথম কনচেনচাছ হ'ব লাগে কনচেনচাছ হোৱাৰ পিছত আমি একেলগে ফাইটিং কৰিব লাগে মই ভাবোঁ তেতিয়াহে আমাৰ অসমখন আমি বচাব পাৰিম আৰু আগবঢ়াই লৈ যাব পাৰিম আৰু আমাৰ মাজত মিলা প্ৰীতিৰে প্ৰেম ভাৱ মানে সেইবিলাক চব মানে লৈ ফালে আমি ধুনীয়াকৈ অসমীয়া হিচাপে আমি আগবাঢ়ি যাব পাৰিম নহ'লে নিজে নিজে কথা কৈ থাকিলে ইয়াত একো কাম নহয় এতিয়া ভাৰতীয় মানে সংবিধানৰ
সংশোধনৰ কাৰণে পাৰ্লিয়ামেণ্টৰ যিটো বিল আহিব ইয়াত ৰাজ্যসভাৰ লোকসভাৰ গোটেই অসমৰ এম পিয়ে একেলগে হয় যদি চুৰ কৰিও তাত বহি যায় হাল্লা কৰে আমি সেই বিলখন ৰাখিব নোৱাৰোঁ তাৰ কাৰণে ছিৰিয়াছলি ইয়াতেও বিজেপি চৰকাৰ তাতেও বিজেপি চৰকাৰ অসমৰ সঁচাকৈ আচল যি প্ৰব্লেম এই প্ৰব্লেমক লৈ পেলাই চৰকাৰৰ লগত কথা পাতি গোটেই ভাৰতবৰ্ষৰ কাৰণে যিটো আইন বনাব তাত অসমৰ বৰ্তমান পৰিস্থিতিটো লৈ ফালে এই আইনখনত যাতে বিশেষ এটা মানে ব্যৱস্থা থাকে য'ত ইয়াৰ এবৰিজিনেল মানুহে এই আইনৰ কিবা হোৱাৰ পিছতো যাতে সুৰক্ষিত হৈ থাকে এইটোহে আমি চিন্তা কৰিব নোৱাৰোঁ কিবাটো কাৰণ অল ইণ্ডিয়াৰ কিবা ৰিলেটেড আছে কিন্তু আমি অসমৰ পৰা আমি সেইটো কথা বুজাব লাগিব কেন্দ্ৰ চৰকাৰক চব কৰক কোন মানে হিন্দু কোন মুছলিম কোন কি কাক কি দিয়ে দিয়ক কিন্তু আমাৰ অসমৰ এইখিনি জাতি জনগোষ্ঠী যিটো অৰিজিনেল তেওঁলোকৰ যি ৰাইটছ এই ৰাইটছটো কৰ্ব হ'ব নালাগে আৰু নতুনকৈ অহা মানুহবিলাকক এটলিষ্ট এইটো এইটো পাৰ্পাছতহে তেওঁলোকে পাৰিব কিন্তু এই পাৰ্পাছত তেওঁলোকৰ হাত নাথাকিব তেনেকুৱা ধৰণৰ স্পেচিয়েল এটা মেনশ্যন এই আইনখনত থাকিব লাগে দাদা প্ৰথমতে নিজৰ ঘৰখন আপুনি ধৰিবলৈ এপিল এটা নকৰে নেকি যে আমি গোটেইসমূহ ট্ৰাইবেল জাতি জনগোষ্ঠী আজি গোটেই আপুনি যিহেতু ক'লে যে কিয় আমি বেলেগ সুকীয়া পৰিচয় ল'ব লাগে প্ৰথমে আমি অসমীয়া আজি ভূপেন দাৰ আজি 5 বছৰীয়া মৃত্যুবাৰ্ষিকী আজি ইমান এটা ইম্পৰ্টেণ্ট দিন তেওঁ ইমান এজন দূৰদৰ্শী মানুহ আছিল যেতিয়া লিখিয়ে গৈছিলে গান আজিও অসমীয়াই নিজক নিচিনিলে নিজৰ দেশতে মগনীয়া হ'ব এনেকুৱা ধৰণৰ কথা কৈছিলে তো আপুনি আজি এনেকুৱা এটা ইম্পৰ্টেণ্ট দিনত আপোনাৰ যিখিনি আপোনালোকেতো এজন এজন লিডাৰ আমাৰতো কোনো ভইচেই নাই আমিতো সৰু সুৰা মানুহ এটা আমি ক'লে নুশুনে আপোনালোকে ক'লে শুনিব দাদা যদি আপোনালোকে ট্ৰাইবেল জাতি মানে সেইটোৱে কৈছোঁ ট্ৰাইবেল জাতি জনগোষ্ঠীখিনিয়ে যদি নিজৰ সুকীয়া পৰিচয় দিয়ে আৰু আমাৰ ইয়াত যিখিনিয়ে যিমান ডাঙৰ ডাঙৰ ইণ্টেলেকচুৱেলছ আছে তেওঁলোকে যে কয় আমি অসমীয়া তেওঁলোকে জানো অসমীয়া যিখিনি ট্ৰাইবেল জনগোষ্ঠী আছে সেই সকলোবিলাকে নিজক নিজৰ ভাই ভনী বুলি আদৰি পেলাই এটা বৃহত্তৰ অসমীয়া জাতি গঠন কৰাৰ কথা যাতে ভাবে সেই বিষয়ে আপুনি অকণমান এটা কওক লাষ্ট এইটো পিছতে সামৰি দিম নহয় চব এই ক্ষেত্ৰত মইতো সদায় চবকে আপীল কৰিয়ে আহি আছোঁ আৰু এতিয়াও মই সেইটোৱে মানে আপীল কৰোঁ আজিৰ দিনটোত আমি অসমৰ যিখিনি অসমীয়া মানুহ আছে যি শব্দৰেই নকওক যি এছামিছ আছে বা যিখিনি খিলঞ্জীয়া মানুহ আছে যি ভাষাৰে ক'লে বুজি পাওক কাৰণ অসমত চবে বেলেগ বেলেগ শব্দ ব্যৱহাৰ কৰে মই নাজানো কোনটো শব্দ ক'লে চবকে আমি আঁকোৱালি ল'ব পাৰোঁ কিন্তু মই উদ্দেশ্য কৰি কৈছোঁ যিমান আমি এবৰিজিনেল মানুহ আছোঁ ট্ৰাইবেল নন ট্ৰাইবেল অসমৰ যিখিনি অৰিজিনেল মানুহ সেই মানুহখিনিয়ে আজিৰ দিনটোত এক নহ'লে উপায় নাই আমি এক হ'বই লাগিব নহ'লে কোনেও মানে অসমখন ৰক্ষা কৰিব নোৱাৰে নিজৰ গাঁওখন আমি ৰক্ষা কৰিব নোৱাৰে গতিকে সেইটোৰ কাৰণে মানে আমি চবে আগবাঢ়ি আহক মিলক দায়িত্ব লওক আলাপ আলোচনা কৰক আৰু ইউনাইটেডলি চব ইছ্যুৰ ক্ষেত্ৰত আমি ষ্টেণ্ড দিয়ক আমি সফল হ'ম থেংক ইউ দাদা ইমান সময় দিলে আপুনি আজি আমাক